নমস্কাৰ। আজি এজনী গাহৰি জগিছে আৰু গাহৰিজনীৰ খুব ধুনীয়া স্বাস্থ্য। এটা ভিডিঅ' দেখাই আছোঁ স্বাস্থ্য, আৰু ভাবিছিলোঁ অহাকাইলৈ জগিব, মানে 10 তাৰিখে জগিব, কিন্তু এনে ডেট আছিল 8 তাৰিখে। আজি তাৰ লক্ষণ নাছিল জগা, কিন্তু জগিল গাহৰিজনী। আৰু তাই প্ৰথমবাৰতে 11টা পোৱালি দিছে। খুব ধুনীয়া সুস্থ সবল পোৱালি দিছে। আমি পোৱালিখিনি কেনেদৰে নাৰী কাটো বা কেনে যত্ন লওঁ, সেই গোটেইখিনি ভিডিঅ' আপোনাক সম্পূৰ্ণ দেখাই আছোঁ। এবাৰ চাওক আৰু কেনেকুৱা পাইছোঁ জনাব নাপাহৰিব। যিসকলক গাহৰি পোৱালি লাগে তেওঁলোকে মোৰ স্ক্ৰীনত থকা কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰিব। ডিটেইলছটো আপোনালোকে পাই যাব তেতিয়া, আৰু চাই থাকক খুব ভিডিঅ'টো। আমাৰ এজনী জগিব 8 তাৰিখে জগা ডেট আছিলে, সম্ভৱ অহাকালিমান জগিব লাগে। এও ডিউৰক F1 হয়। এই ৱেইট বৰ্তমান প্ৰায় 130-40 কেজিমান হৈ যাব। 40 কেজি নহ'লে 130 কেজিমান হ'ব। তাকেতো ৰুম দিলোঁ। মই এইটো হৈছে ইয়াতে ক্ৰিপ ৰুম আছে যে, সেইকাৰণে সুবিধা হয়, আৰু সেইকাৰণে তাক ইয়াত দিলোঁ। বৰ ধুনীয়া দীঘল আৰু মস্ত গাহৰি এজনী। ঠাণ্ডা গাহৰি, বহুত গুণ্ডামি নকৰে। নোম বহুত পাতল গাত। কি হ'ল? আমাৰ আজি এজনী গাহৰি জগিছে, আৰু তাইৰ ডেট আছিলে যোৱাকালি জগা। এতিয়া আমি নাড়ীটো কাটি আছোঁ। আচলতে গ্ল'ভছ লগাব লাগে, গ্ল'ভছটো নাই যেতিয়া উৎপাতত নাড়ীটো কাটি আছোঁ। নাড়ীটো আচলতে প্ৰায় 3 আঙুলমান তলত কাটোঁ, 3 পৰা 4 আঙুল এটা। আৰু চাইণ্টিফিকেলি কাটিব গ'লে আচলতে এইখন কি বুলি কয় পাহৰি নাম নাজানো বাৰু, ডক্টৰবিলাকে জানে। সেইখন লৈ পেলাই কাটিব লাগে। সেইখন যিহেতু নাই, আমি এনেকৈ ৰছীয়ে বান্ধি কাটিছোঁ। নিশ্চয় পলিটাকে চৰিলে নাকে ভয় দাঙি লৈ আৰু চবৰে নাৰিব কটা গৈছে। খুব ডাঙৰ পোৱালি জন্ম হৈছে, ভাল লাগিছে মনটো। আৰু এতিয়ালৈকে তাই 9টা পোৱালি দিলে, আৰু এটামান দিব চাগে। এনেকৈ নাড়ীটো বান্ধি লৈ কাটোঁ, তেতিয়া মানে ব্লিডিং হোৱা চান্সটো নাথাকে। এনেকৈ নাড়ীটো এনেকৈ কেঁচি লগত কাটি দিয়া যায়। ইয়াত মোৰ মানুহজনীয়ে আৰু নবৌৱে সহায় কৰি আছে। সেইদিনা এজনী জগিলে 9টা দিলে। ভিডিঅ' মই দিম সেইখিনি। আৰু নাড়ীডাল কাটি দিলে খুব ভাল হয়, মানে পাক চাক খাই নাথাকে সিহঁতে। কেঁচিখন পটাছ পানীত ধুই লৈছোঁ, দেখিছে? নাহে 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 এটা পেলোৱা, বাহিৰত পেলোৱা। হ'ল পোৱালিবোৰ প্ৰায় 2 কেজি ওচৰ হ'ব এইবিলাক পোৱালি ৱেইট। মোৰ একচুৱেলি পালাখনৰ বেটেৰীটো চাৰ্জ নাই, নহ'লে মই ৱেইট কৰিবলগীয়া আছিলে। এতিয়া আগৰ পোৱালিখিনি বহুত ধুনীয়া ৱেইট আহিছে। ডাঙৰ ডাঙৰ নোমটো বহুত পাতল নহ'লে বহুত ধুনীয়া হয়, ডাঙৰ হয় গাহৰিবিলাক। মেইনলি এবাৰ মানে এই জাতটো বহুত ধুনীয়া গাহৰিজনী, F1 গাহৰি যে, সেইকাৰণে ভাল হৈছে মানে জাতটো। এইটো কাটা হ'ল, ক'লা এটাহে কাটিছে নহয়, ক'লা 2টাও কাটিলোঁ। এইটো কাটা নাই, এইটো অলপ সৰু পোৱালিটো, অকণমান সৰু পোৱালি আহিছে, কিন্তু ঠিক হৈ যাব। আইৰণ মৰাৰ পিছতে তাৰ গ্ৰ'থটো ধুনীয়া হৈ যাব। থাকে সৰু ডাঙৰ মিক্স হৈ আহে পোৱালিবিলাক।
কিন্তু এভাৰেজ ৱেটটো বৰ ধুনীয়া। এভাৰেজ যদি চাব যাওঁ ৱেটটো বৰ ধুনীয়া। এইকেইটা বাপেকৰ ৰঙৰ আহিছে। বাপেকটো একচুৱেলি পূৰা পিয়'ৰ ডিউৰক হয়। এতিয়াতো মাককেইজনী যিহেতু F1 তো সেইকাৰণে মানে কালাৰটো মিক্স হৈ আহিছে। ৰ'বা তাৰ নাইটো জানিব লাগিব। কিহৰ ইমান হাল্লা পোৱা জন্ম হৈ? মানে সৰু নহয় জানো চবতকৈ? নহয় বগাটাহে সৰু। অথনি ধৰাটো সৰু আছিল। লাষ্টৰ পোৱালি থাকিলে ডাঙৰ ডাঙৰ পোৱালি জন্ম হয় লাষ্টৰবিলাক। এবাৰ 12টালৈকে দিছে তুমি ন? 12টা 13টা দিয়ে। বেছি পোৱালি দিলে বেয়া মানে হেৰি হয়, এই গাখীৰ খাবলৈ দিগদাৰ। কপিছে গোটেইকেইটা এটা হ'ল। দেখিলে গম পাব হৈ যাব। সিহঁতক অলপ খেৰ দি দিব লাগিব। বন্ধ কৰি দিয়া।